পৰিছে বিশেষকৈ শিলচৰ সমষ্টি আৰু প্ৰতিটো সমষ্টি প্ৰতিটো পাঁচটা সমষ্টিৰ আমি আপডেট আপোনালোকক জনাই যাম আৰু এইখিনি মুহূৰ্তত আমি মঙ্গলদৈলৈ যাম মঙ্গলদৈৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা ৰাজু আপোনাৰ ওচৰলৈ আহিছোঁ জয়ন্ত চাওক ইয়াত মঙ্গলদৈ যি স্থানীয় বিধায়ক গুৰুজ্যোতি দাস এই মুহূৰ্তত ইয়াত উপস্থিত হৈছে আৰু এই প্ৰখৰ ৰোড আৰু সকলোৱে শাৰী পাতি এনেধৰণে শৃংখলাবদ্ধভাৱে সকলোৱে ভোটদানৰ বাবে আছে আৰু মই ইতিমধ্যে কৈছোঁ যে সুস্থ গণতন্ত্ৰৰ বাবে সঁচাকৈয়ে এয়া ইতিবাচক কথা যে ভোটাৰ ৰাতিপুৱা 6 বজাৰ আগৰ পৰাই তেওঁলোকে শাৰীত থিয় হৈছে আৰু শাৰীত থিয় হৈ তেওঁলোকে ভোটদান কৰিছে গতিকে আৰু ভোটদানৰ হাৰ যিটো ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক মৃদুপৱন গোস্বামী আৰু লগতে অনিত প্ৰতিম বৰুৱাই যিখিনি কথা অৱগত কৰিছে সেইখিনিও কিন্তু জানিব বিচাৰিম ৰাজু বৰুৱা এইখিনি মুহূৰ্তত বিধায়ক গুৰুজ্যোতি দাস নিশ্চয় নিশ্চয় আমি তেওঁৰ কাষলে আহিছো আমি 2 লাখ মৰাই ওচৰা ওচৰি পাই যাম কিমান ব্যৱধান হ'ব যিটো মই দেখিছোঁ যে 6:45ৰ পৰা ভোটাৰ ৰাইজ যিটো ওলাই আহিছে শাৰী পাতি আছে আৰু এনেকুৱা যেতিয়া আমি দেখিবলৈ পাইছোঁ সঁহাৰি ভোটাৰ ৰাইজৰ তো মই ভাবোঁ যে আমি 2 লাখমান আমি ব্যৱধানত জিকি যাম কিন্তু আমি ভুৱনেশ্বৰ কলিতাৰো আমি তেওঁৰ প্ৰতিক্ৰিয়া লৈছিলোঁ তেওঁ কৈছে যে বিজেপিয়ে পূৰ্বতে যিমান ভোটত জিকিছিলে তাতকৈ আমি অধিক ভোটত জিকিম তেওঁ প্ৰাৰ্থী তেওঁ এটা হেঁপাহ থাকে তেওঁ জিকাটো মনত এটা হেঁপাহ থাকে সেইটো তেওঁ কৈছে আমি 22,000 যোৱাবাৰ 22,000 মানত আমি জিকাইছিলোঁ তেওঁ 44,000 জিকিব বুলি কৈছে কিন্তু আমি প্ৰায় 2 লাখতকৈ অধিক ভোটত জিকিম বহু স্থান আপুনি ঘূৰিছে আজি দিনটোত এতিয়ালৈকে বহু স্থানত কিন্তু বিকল হৈছে EVM তাৰমানে 2-3 কিছু ঠাইত অলপ বিকল হৈছে যান্ত্ৰিক বস্তু আৰু ক'ব নোৱাৰি কিন্তু ভাল কৰিছে যি উপায়ুক্ত মহোদয়ে আৰু যিগৰাকী ওজা বুলি DC চাৰ্জৰ আছে তেওঁ দায়িত্ব লৈছে মই কাৰণ খবৰ লৈছোঁ লগালগ মানুহ পঠাই দিছে ইঞ্জিনিয়াৰ পঠাই দিছে আৰু সোনকালে ভাল হৈছে বিজেপি প্ৰাৰ্থীগৰাকী দিলীপ শইকীয়া ইতিমধ্যে তেওঁ ভোটদান কৰিলে তেওঁ মঙ্গলদৈ অহাৰ কিবা কথা আছে আহিব তেওঁ 4 চেণ্টাৰবিলাকত অলপ অলপ ঘূৰিছে ঘূৰি ঘূৰি এনেকৈ আহি থাকিব দ্বিতীয় পৰ্যায় প্ৰথম পৰ্যায় হৈ গ'ল দ্বিতীয় পৰ্যায়ত আজি 5খন আসনৰ বাবে নিৰ্বাচন 5খন আসনত বিজেপিৰ ফালৰ পৰা কিবা এটা কি আশা কৰে বিজেপি আপুনি গমেই পাইছে যিটো সমীক্ষা হিচাপেতো আমি অসমত এইবাৰ 12খন আসন পদত চিঞৰ হৈছে আৰু 12খনেই এইটো আমাৰ বিজেপিৰ সপক্ষত থাকিব তেন্তে এয়া আছিলে গুৰুজ্যোতি দাস আৰু তেওঁ আৰেং যি ছোৱালী প্ৰাথমিক বিদ্যালয় আছে তাতে তেওঁ ভোটদান কৰিব আৰু শাৰী মই দীঘলীয়া শাৰীটো দেখুৱাইছোঁ আৰু ৰোড আছে এতিয়া প্ৰখৰ ৰোড আৰু সেই ৰোডৰ মাজতে এনেধৰণে বিধায়ক হ'লেও জনপ্ৰতিনিধি হ'লেও তেওঁ শাৰী হৈ শাৰীতে থিয় হৈ থাকি তেওঁ ভোটদান কৰিব আৰু গতিকে আমি আহি থকা সময়তো ইয়াত কেনেধৰণৰ ভোটদান প্ৰক্ৰিয়া চলিছে আমি সেই খবৰ দি যাম।